স্বাগতম আছে এটা নতুন ভিডিওৰ হতে গাইছ কল এই বছৰ আপোনাক বহুত এখন ৰাখ ভিডিও মই দেখুৱা হৈছে আমাৰ এই অঞ্চলৰে যদি আপোনাক এই ৰাখৰ ভিডিও লাগ সোৱা নাই চাই লওক মই ডেসক্রিপচন দি থৈছো আৰু আপোনাক আজি দেখুৱাবলৈ গৈ আছো সমগাঁও তেওঁলোকে পোনপ্ৰথমবাৰৰ বাবে এই ৰাখন উদযাপন কৰিছে গতিকে আহক ৰাখন চাবলৈ যাওঁ আৰু সকলোকে গধুৰি লগ পাইছো তাতে ঐ তই এতিয়া দেখাই থাকনে তাৰ কি দেখুৱাবি
যদিহে মোৰ চেনেল সাবস্ক্রাইব কৰা সাবস্ক্রাইব কৰক আৰু যদিহে এই ভিডিওটো লাইক কৰা লাইক কৰক আৰু বহুতে এই ভিডিওটো নাপাব পাৰে বিশেষকৈ সমগাঁও বাকি কৈছো এই ভিডিওটো আপোনালোকে যদি চাই আছে কোনোবাই শেয়ার কৰি দিয়ক আপোনালোকৰ বন্ধু বা ফেমিলি মাজত সকলোকে শেয়ার কৰি দিয়ক যাতে এই ভিডিওটো ভাইৰেল হৈ যায় আৰু সমূহ অসমবাসী ৰাজে এই ভিডিওটো আকোৱালি ল'ব বুলি মই আশা কৰিছোঁ কাৰণ কিয়নো এই ৰাখন বহুত ধুনীয়া হৈছে আৰু তেওঁলোকে পোনপ্ৰথমভাৱে এই ৰাখন উদযাপন কৰিছে কিন্তু ক'ব নোৱাৰি যে এইবছৰ তেওঁলোকে পোনপ্ৰথমভাৱে উদযাপন কৰিছে কিন্তু বহু দিনৰ পৰা উদযাপন কৰা নিচিনা লাগিছে কিন্তু বহুত ধুনীয়া আছে ৰাখটো আৰু মোৰ কিন্তু ক'বলগীয়া একো ভাষা নাই আপোনালোকৰ কমেণ্টে ক'ব আৰু যদিহে চেনেল সাবস্ক্রাইব কৰক আৰু পুনৰ এটা নতুন ভিডিঅ'ত লগ পাইছোঁ আজিলৈ বাই বাই টাটা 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 গুড নাইট।